নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্সৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটি সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডছ, মই যাবলৈ ওলাইছোঁ পুৰণিগুদাম মহাবিদ্যালয়লৈ, অৰ্থাৎ পুৰণিগুদাম ডক্টৰ বিৰিঞ্চি কুমাৰ বৰুৱা মহাবিদ্যালয়লৈ। এয়া মই যাবলৈ ৰেডি হৈ আছোঁ। আমাৰ ঘৰৰ পৰা এয়া ৰাস্তা, আমাৰ পুৰণিগুদাম চলচলি চাপানালাৰ যিটো ৰাস্তা, সেই ৰাস্তাৰে মই গৈ ওলাইছিলোঁ পুৰণিগুদাম মহাবিদ্যালয়। আৰু এইখন মহাবিদ্যালয়ত মই উপস্থিত হৈছিলোঁ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে এয়া পুৰণিগুদাম মহাবিদ্যালয়, যিখন মহাবিদ্যালয়ত মই অধ্যয়ন কৰিছিলোঁ। মোৰ মিষ্টাৰে কৰিছিল, দেউতাই পঢ়িছিল, সকলোৱে সেই মহাবিদ্যালয়তে পঢ়া। আৰু কিমান সুন্দৰ পৰিৱেশ চাওকচোন। এতিয়া পৰিৱেশ চাবলগীয়া। আমি পঢ়ি থাকোঁতে অৱশ্যে বিল্ডিংসমূহ ইমান নাছিলে, এতিয়া আৰুহে ধুনীয়া হৈ গৈ আছে। আৰু এইখন 1967 চনতে স্থাপিত হোৱা মহাবিদ্যালয়। কিমান সুন্দৰ চাওকচোন চাৰিওফালৰ পৰিৱেশ। মোক তালৈ নিমন্ত্ৰণ কৰিছিল, আৰু কিয় নিমন্ত্ৰণ কৰিছিল আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। আৰু এয়া মই গৈ জিঅ'গ্ৰাফী ডিপাৰ্টমেণ্টত প্ৰথম সোমাইছিলোঁ আৰু অসমীয়া ডিপাৰ্টমেণ্টলৈ গৈছিলোঁ আৰু লগ পাইছিলোঁ মোৰ শ্ৰদ্ধাৰ মৰমৰ মল্লিকা বাইদেউ আৰু আকাশী বাইদেউ আৰু আন বাইদেউসকলক। মই প্ৰথমে সকলোকে বিশ্ব পৰিৱেশ মহাবিদ্যালয়ৰ আইকিউচি আৰু ডিষ্ট্ৰিক্ট ফাউণ্ডেশ্যনৰ সহযোগত আমি বাইদেৱে বহুতো পেলনীয়া সামগ্ৰী লৈ কেনেদৰে পুনৰ ব্যৱহাৰৰ উপযোগী বস্তু প্ৰস্তুত কৰি উলিয়াইছে তাৰ বিষয়ে এখন আজি কৰ্মশালা তোমালোকক দেখুৱাব, তোমালোকক শিকাব। মই প্ৰথমে বাইদেউক এখনি ফুলা এইখিনিতে মই সকলোলৈকে জনাইছোঁ বহুতো শ্ৰদ্ধা আৰু সেৱা। আৰু এয়া হৈছে আমাৰ শ্ৰদ্ধাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়, শ্ৰদ্ধাৰ ডক্টৰ নৃপেন চন্দ্ৰ দাস ডাঙৰীয়া। তেখেতে ভাষণ দিছিল আৰু তেখেতৰ লগত বহুত বেছি কথা পাতিবলৈ নাপাইছিলোঁ, যিহেতু তেওঁ এখন বিশেষ মিটিঙত ব্যস্ত থাকিব লগা হৈছিল। অলপ সময় তথাপি আমাক দিছিলে আৰু ধুনীয়া সাৰুৱা ভাষণেৰে আমাক আপ্লুত কৰি তুলিছিল আৰু বিশ্ব পৰিৱেশৰ ওপৰত তেওঁ সুন্দৰ মন্তব্য আমাক দিছিল। এইদৰে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসমূহক মই বিভিন্ন ধৰণৰ পেলনীয়া বস্তুৰ পৰা কি ধৰণে আমি সজত ধুনীয়া গৃহসজ্জা কৰিব পাৰোঁ, মই ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰে আকৌ ধুনীয়াকৈ তেওঁলোকক বুজাই দিছিলোঁ। 1-1.5 ঘণ্টা সময় তেওঁলোকৰ লগত অতিবাহিত কৰিছিলোঁ আৰু তেওঁলোক আপ্লুত হৈ পৰিছিল আৰু সুন্দৰকৈ তেওঁলোকে বিভিন্ন ধৰণৰ বস্তুসমূহ বনাব পৰা হৈ গৈছিল। ময়ো তাত পেলনীয়া বটল আৰু কণীৰ যিখন ট্ৰে, তেনেকুৱা ধৰণৰ আৰু কিবাকিবি মাটিৰ পট, এনেকৈ তেওঁলোকক ধুনীয়াকৈ শিকাই দিছিলোঁ আৰু তেওঁলোকে সঁচাকৈ আনন্দিত হৈছিল আৰু আপ্লুত হৈছিল আৰু শিকাবলৈ চেষ্টা কৰিছিলোঁ যিমানখিনি পাৰোঁ। আৰু মোৰো সঁচাকৈ খুব ভাল লাগিছিলে। পুৰণি স্মৃতিসমূহ মোৰ মনলৈ আহিছিল আৰু এইধৰণে তেওঁলোকৰ লগত অলপ সময় অতিবাহিত কৰিছিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰিলোঁ। সেয়ে আপোনালোকে ভিডিঅ'টো কি কৰিছোঁ স্ক্ৰিপ্ট নকৰাকৈ চাই থাককচোন।
এইদৰে তেওঁলোকক মই বিভিন্ন ধৰণেৰে কাম কৰিবলৈ শিকাইছিলোঁ আৰু কম সময়তে কি ধৰণে পেলনীয়া বস্তুৰ পৰা গৃহসজ্জা কৰিব পাৰি এই ধৰণৰ বিভিন্ন বস্তু অকণমান সময়তে শিকাবলৈ চেষ্টা কৰিছিলোঁ আৰু সকলোৱে মোৰ লগত সহযোগ কৰিছিল। বিশেষকৈ আমাৰ শ্ৰদ্ধাৰ বাইদেউসকলেও মোক ইমান সুন্দৰকৈ মানে সঁহাৰি জনাইছিল ক'বলগীয়া আৰু মোৰ সঁচাকৈ আজিৰ দিনটো মনত থাকিব, স্মৃতি হৈ ৰ'ব বুলি মই ইয়াতে সাঁচি ৰাখিলোঁ। আৰু এই ধৰণে পেলনীয়া মণিৰ পৰা বটলত কি ধৰণে আমি আঠা লগাই ডিজাইন কৰিব পাৰোঁ সেয়াও শিকাই দিছিলোঁ আৰু ছাত্ৰ ছাত্ৰীসকলেও সঁচাকৈ মোক পাই নথৈ আনন্দিত হৈছিল, ভাল পাইছিল তেওঁলোকে। সঁচাকৈ আজিৰ দিনটো খুবেই আনন্দৰ দিন আছিল। এই মহাবিদ্যালয়ৰে শ্ৰদ্ধাৰ প্ৰবক্তা বাইদেউসকলে মোৰ চেনেল তথা মোৰ বিষয়ে কি কৈছে অকণমান শুনকচোন। বাইদেউৰ আজি ইয়ালৈ আহিলে মানে ধন্যবাদ জনাইছোঁ আৰু বাইদেউৰ যিটো ইউটিউবৰ চেনেল আছে সকলোৱে যাতে সেইটো চাই আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে বনাই পেলাই যাতে বাইদেউক দেখুৱায়। বিশেষভাৱে আমন্ত্ৰিত জয়তিকা বৰা ভূঞা বাইদেউ আৰু আমাৰ মহাবিদ্যালয়ৰ ছাৰ বাইদেউসকলক কৰ্মী সহকৰ্মী আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমাৰ এই কৰ্মশালা উদ্বোধন কৰা আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ছাৰক পোনপ্ৰথমে আমি আমাৰ বিকক্লাব তথা মহাবিদ্যালয়ৰ তৰফৰ পৰা তেখেতক এনে কলাবৰ পৰাই যাচিছোঁ, কাৰণ তেখেতে আমাক আৰু এগৰাকী বাইদেউ চাওকচোন মোক পঢ়াইছিল বাইদেউগৰাকীয়ে। এয়া হৈছে মোৰ শ্ৰদ্ধাৰ অতি মৰমৰ এয়া মল্লিকা বাইদেউ। আমাৰ প্ৰাক্তন ছাত্ৰী অসমীয়া বিভাগ ডক্টৰ বিৰিঞ্চি কুমাৰ বৰুৱা মহাবিদ্যালয়ৰ বৰা ভূঞাই যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে আৰু তেওঁ আমি দেখিছিলোঁ ছাত্ৰী অৱস্থাৰ পৰাই তেখেত এইবিলাক কামৰ লগত খুব বিশেষভাৱে জড়িত হৈ আছিল আৰু এতিয়াও যদিও তেওঁৰ ব্যক্তিগত জীৱনত নানা ধৰণৰ ঘাত প্ৰতিঘাত আমি দেখিবলৈ পাইছোঁ, তথাপিও জ্যোতিকা বৰাই ভূঞাই তেওঁৰ উদ্যম এৰি দিয়া নাই আৰু এতিয়াও এই জনপ্ৰিয় ইউটিউব চেনেল জ্যোতিকা মিক্স YT চেনেল ইউটিউব চেনেলৰ যোগেদি তেওঁৰ কৰা কামসমূহক ৰাইজৰ আগত দেখুৱাবলৈ যত্ন কৰিছে, প্ৰয়াস কৰিছে আৰু তেওঁ যথেষ্ট সমাদৰ লাভ কৰিছে। আৰু মই এতিয়া আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ যে জ্যোতিকা বৰা ভূঞাৰ এই ইউটিউব চেনেলটোৱে যাতে আগুৱাই যাব পাৰে, যথেষ্ট ভিউৱাৰ্ছ পায় আৰু আপোনালোক সকলোৱে এই চেনেলটো ছাবস্ক্ৰাইব কৰি তেওঁ দেখুওৱা কামসমূহ গ্ৰহণ কৰি আগুৱাই লৈ যাব বুলি আশা ৰাখিছোঁ। এয়া হৈছে মোৰ শ্ৰদ্ধাৰ মৰমৰ বিজু বাইদেউ। নমস্কাৰ, মই আজি আমাৰ প্ৰাক্তন ছাত্ৰী জ্যোতিকা বৰা ভূঞা আমাৰ কলেজলৈ আজি এনভাইৰনমেণ্ট ডে উপলক্ষে আজি আমাৰ কলেজত কেইটামান বস্তু তেওঁৰ পৰা আমি শিকিব পাৰিলোঁ। তেওঁ আমাৰ কলেজত পঢ়ি থাকোঁতে অকল পঢ়াৰ ক্ষেত্ৰতে নহয়, বিশেষ কিছুমান ক্ষেত্ৰত তেওঁ অৱদান আমি আছে বুলি ভালকৈ জানো, কাৰণ আমি আগতে আমি এই কলেজতে তেওঁক ছাত্ৰী হিচাপে পাইছিলোঁ আৰু এতিয়া তেওঁৰ কিছুমান প্ৰচেষ্টা অব্যাহত ৰাখিছে, যিখিনিয়ে তেওঁ হাতেৰে কৰা কামখিনি তেওঁ সমাজত সমাদৰ লাভ কৰিবলৈ সমৰ্থ হৈছে। গতিকে তেওঁ কামক যাতে আমাৰ সকলোৱে উৎসাহিত কৰে বা আমি আগুৱাই নিয়াৰ ক্ষেত্ৰত কিছুমান সহায় কৰিব পাৰোঁ, তাৰ কাৰণে মই সকলোকে অনুৰোধ জনালোঁ। আৰু তেওঁ যিটো ইউটিউব চেনেল জ্যোতিকা মিক্স YT এই চেনেলটোৰ জৰিয়তে তেওঁ কামখিনি প্ৰদৰ্শন কৰিছে, সকলোৱে যাতে চায় আৰু তেওঁৰ যিখিনি আদৰ্শ বা তেওঁৰ যিখিনি কাম সেই কামখিনি যাতে সকলোৱে আগুৱাই যোৱাত সহায় কৰে। আৰু তেওঁ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক কৰিব, তেতিয়া সেই আমাৰ যিগৰাকী ছাত্ৰী জ্যোতিকা বৰা ভূঞা তেওঁ নিজৰ কামখিনিৰ ক্ষেত্ৰত বিশেষভাৱে উৎসাহিত। এইখিনিয়ে ক'বলগীয়া কথা। ধন্যবাদ। মই পুনৰবাৰ ক'ব বিচাৰিছোঁ, জ্যোতিকা বৰা ভূঞা YT মিক্স YT চেনেলটো আপোনালোক সকলোৱে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আমি আশা কৰিম। ধন্যবাদ। এয়া হৈছে মোৰ ভাগিন জ্যোতিকা মিক্স YT চেনেলটো সকলোৱে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। কেনেকুৱা লাগিলে মোক পাই? বহুত ভাল লাগিছে। ভাল লাগিছে। এয়া মোৰ ভাগিন
আজি মই আহা তোমালোকৰ কিবা উপকৃত হৈছেনে ভাল লাগিছেনে বহুত ভাল লাগিছে নতুন নতুন কিবা শিকিলানে বহুত শিকিছোঁ নতুন থেংক ইউ ভাল লাগিল আমি বহুত বস্তু শিকিলোঁ পেলনীয়া বস্তুৰ পৰা ইমান ধুনীয়া ধুনীয়া আমি নিজৰ ঘৰখন সজাব পাৰোঁ আনকি উপহাৰো দিব পাৰোঁ সেইকাৰণে মই আশা কৰোঁ এই বস্তুটো ইউটিউব চেনেলটো আৰু চলক আমাৰ ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা চেনেলটোৰ নাম হ'ল জ্যোতিকা মিক্স ৱাইটি চ' মই আশা কৰোঁ চবেই এইটো ছাবস্ক্ৰাইব কৰিব আৰু ধুনীয়াকৈ বনাব নিজৰ ঘৰো সজাব আৰু খুব ধুনীয়াকৈ যেন আনকো উপহাৰ দিয়ে থেংক ইউ এয়া আমাৰ কলেজৰ বাইদেউ তেখেতৰ পৰা কি শুনো আজি আমাৰ কলেজৰ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে পতা হৈছে যদিও এদিন পিছত হৈছে তথাপিও পতা হৈছে প্ৰগ্ৰামৰ থিমৰ লগত লিংক লাগি পেলাই ৰিডিউচ ৰিচাইকেল আৰু ৰিইউজ থিমটো ৰাখি পেলাই জ্যোতিকা মেমক মাতা হৈছে আমাক মানে ৱেষ্ট প্ৰডাক্টৰ পৰা নতুন প্ৰডাক্ট বনাই পেলাই শিকাবৰ কাৰণে আজি মেমে আহি আমাক কণী বাকলি দি চচৰ বটলত প্লাছ মাটিৰ পটত মানে ধুনীয়াকৈ বহুত ধুনীয়াকৈ সেইটো আঁকি দি থৈ গৈছে মেমে আহি আমাক শিকাই থৈ যোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু মানে মই চবকে ৰিকুৱেষ্ট কৰিছোঁ মেমৰ মানে চেনেলত মানে ছাবস্ক্ৰাইব কৰিবৰ কাৰণে থেংক ইউ আৰু লাইক কৰিব মৰমৰ বা শ্ৰদ্ধাৰ বাইদেউ মল্লিকা বাইদেউ আৰু কলেজলৈ আহি সঁচাকৈ আজি মোক খুব ভাল লাগিছে আমিও আজি খুব উপকৃত হ'লোঁ ছাত্ৰ ছাত্ৰীসকলো সঁচাকৈ উপকৃত হৈছে আৰু আমি আনন্দিত যে আমাৰ প্ৰাক্তন ছাত্ৰী জ্যোতিকা বৰাভূঞাৰ জ্যোতিকা মিক্স ৱাইটি চেনেলটোৰ ইউটিউব চেনেলটো যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে আমি ভাবোঁ আপোনালোকৰ সমাদৰ কৰিব গতিকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব বাইদেউৰ ইউটিউব চেনেলটো চাব আৰু ইয়াৰ দ্বাৰা সকলো উপকৃত হ'ব আমাৰ মহাবিদ্যালয়তো আজি তেখেতে আহিছিলে খুব ধুনীয়াকৈ আমাক পেলনীয়া সামগ্ৰীৰ পৰা বিভিন্ন বস্তু বনোৱা শিকাইছে ল'ৰা ছোৱালীসকলো উপকৃত হৈছে গতিকে সকলো উপকৃত হ'ব এই চেনেলটো চাই থাকিব গতিকে আপোনালোকে নতুন ঘৰত নিজস্বভাৱে কিছুমান নতুন নতুন বস্তু বনাবলৈ এইগৰাকী শ্ৰদ্ধাৰ প্ৰবক্তালৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনালোঁ এতিয়া চাওকচোন আমাৰ কলেজখনৰ চাৰিওফালটো কিমান সুন্দৰ সেউজীয়া পৰিৱেশেৰে পৰিপূৰ্ণ আৰু চাৰিওফালে মই আপোনালোকক এবাৰ দেখুৱাই দিলোঁ চাৰিওফালে চাবলগীয়া নহয়নে আমি সকলোবোৰ এতিয়া গৈ আছোঁ গছপুলি ৰোপণ কৰিবলৈ আৰু আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাককচোন আমি ইয়াত আৰু কি কৰোঁ জুনে ধুৱাব আগি নিশা মোহনা কুলিৰ মাত মায়া ভৰা জোনাকী সুবাসী কমিৰে চুমেগা এইদৰে মহাবিদ্যালয়খনত মই গছপুলি ৰোপণ কৰিছিলোঁ এয়া মোৰ লগত আছে মোৰ শ্ৰদ্ধাৰ মৰমৰ আকাশী বাইদেউ এই এগৰাকী বাইদেউৰ যত্নতে আজি যিটো কৰ্মশালা সেই কৰ্মশালাটো বেছিকৈ সজীৱ হৈ উঠিছিল তেখেতে মোক ফোন কৰিছিল আৰু নিমন্ত্ৰণ কৰিছিল আৰু তেওঁ চাওকচোন কিমান সুন্দৰকৈ মোৰ লগত এয়া সহযোগ কৰিছে আৰু আমি সকলোৱে মিলি এয়া ধুনীয়াকৈ গছপুলি লগাইছিলোঁ জুনে ধুৱাব আগি নিশা মোহনা কুলিৰ মাত মায়া ভৰা জোনাকী নিশা সুবাসী কমিৰে চুমেগা এয়া মোৰ শ্ৰদ্ধাৰ মৰমৰ মল্লিকা বাইদেউ গছপুলি ৰোপণ কৰিছিল এয়া চাওকচোন কিমান সুন্দৰকৈ গছপুলি ৰোপণ কৰি এতিয়া মোৰ শ্ৰদ্ধাৰ তথা মৰমৰ আকাশী বাইদেউৰ মুখেৰে শুনকচোন মোৰ কথা কৈছে আৰু বৰ মৰমৰ তাই চেনেলটো ইউটিউবটো আচলতে আগতে আমি ইমান গম পোৱা নাছিলোঁ যেতিয়া গম পালোঁ তেতিয়া আমি ইক' ক্লাবৰ ফালৰ পৰা যিহেতু মই তাৰ কোঅৰ্ডিনেটৰ গতিকে ইক' ক্লাবৰ ফালৰ পৰা আমি তেওঁক মাত দিলোঁ আমাৰ বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি তেওঁ আমাক বহুতখিনি বস্তু পেলনীয়া বস্তুৰ পৰা কেনেকুৱা কি ধৰণৰ বস্তু বনাব পাৰি দেখুৱালে আমাৰ ছাত্ৰ ছাত্ৰীসকলো উপকৃত হ'ল লগতে আমিও বহুতখিনি কথা শিকিলোঁ আৰু ভৱিষ্যতেও তেওঁক মাতি থাকিম বুলি আমি বহুত আশাবাদী আৰু এনেকুৱা আমাৰ প্ৰাক্তন ছাত্ৰী এনেকৈ যে কৰি এটা চেনেল আছে আমি বহুত দেৰিকৈহে গম পালোঁ এতিয়া দেখি আমি বহুতেই সুখী হৈছোঁ ধন্যবাদ
এইদৰে আপোনালোককো মহাবিদ্যালয়খনৰ চাৰিওপাশটো দেখুৱালোঁ। এয়া আমাৰ মূৰ্তি আছে ডক্টৰ বিৰিঞ্চি কুমাৰ বৰুৱাদেৱৰ, আৰু এয়া ওচৰলৈ নগ'লোঁ, অৱশ্যে এফালে মই থাকিলোঁ। আৰু এই ধৰণে কিমান সুন্দৰ পৰিৱেশেৰে মহাবিদ্যালয়খন চাৰিওফালে সেউজীয়া হৈ থকা দেখিয়ে ভাল লাগিছিল। আৰু এইটো দেখি মোৰ বেছি ভাল লাগিছিল, চৰাইৰ বাবে চাওকচোন চাউল থৈ দিছে, আৰু সঁচাকৈ ভাল লগা। এগৰাকী বান্ধৱী মোৰ ইয়াতে কৰ্মৰত, তেওঁ কি ল'ৰা কৈছে। ছোৱালী শিকালা, ভাল পালোঁ, আকৌ আহিবা। থেংক ইউ। নমস্কাৰ, মোৰ নাম শ্ৰী অনিমেষ বৰা, মই ডক্টৰ বিৰিঞ্চি কুমাৰ বৰুৱা মহাবিদ্যালয়ৰ সাধাৰণ সম্পাদক। আজি বাইদেউ আমাৰ কলেজলৈ আহিছে আৰু যিসমূহ মানে পেলনীয়া বস্তু তাক লৈ পেলাই এটি ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত হোৱাকৈ এটা অনুষ্ঠান কৰি গৈছে, যিসকলে মই ভাবোঁ যে এই অনুষ্ঠানটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল যাতে উপকৃত হ'ব পাৰে, তেওঁলোকে কিবা এটা শিকিব পাৰিছে। আৰু বাইদেউ চেনেলটোৰ ইউটিউব চেনেলটোৰ ভিডিঅ'বিলাক চাই ভাল লাগে, আপোনালোকেও চাব আৰু বাইদেউক সহযোগ কৰিব বুলি কামনা কৰিছোঁ। ধন্যবাদ জনাইছোঁ, তোমাকো লগ পাই খুবেই ভাল লাগিলে। হয়। ঠিক আছে। এইদৰে আমি কামসমূহ কৰি মহাবিদ্যালয়ৰ কেণ্টিনলৈ গৈছিলোঁ, আৰু ছাৰ বাইদেউসকলৰ অনুৰোধত এয়া তেওঁলোকৰ লগতে খাদ্য গ্ৰহণ কৰিছিলোঁ। তেওঁলোকৰ লগতে ধুনীয়াকৈ খাই বৈ মই সকলোৰে পৰা বিদায় লৈছিলোঁ, যিহেতু ঘৰুৱা যথেষ্ট প্ৰব্লেম আছে, সেইকাৰণে বহুত সময় তেওঁলোকক দিব পৰা নাছিলোঁ। এইখিনিতে সকলোৰে পৰা বিদায় লৈছিলোঁ, আৰু সঁচাকৈ আজিৰ দিনটো মোৰ বাবে স্মৃতি হৈ ৰ'ব। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। লগতে জনাইছোঁ এই মহাবিদ্যালয়খনৰ সকলো ছাৰ বাইদেউসকলক সেৱা আৰু শ্ৰদ্ধা, সকলোৰে দীৰ্ঘায়ু কামনা কৰিছোঁ। আপোনালোকো সুস্থ থাকক, ভালে থাকক। পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।